বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু ৰমেশ চক্ৰৱৰ্তী নামৰ এজনৰ ঘৰত জুই লাগিছে। জুইত ভস্মীভূত হৈছে কেইবা লাখ টকাৰ সা সামগ্ৰী। আমি পুনৰবাৰ জনাইছোঁ মায়ঙৰ এক নম্বৰ বুৰগাঁৱত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা আৰু অগ্নিকাণ্ডত ইতিমধ্যে কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে। ৰমেশ চক্ৰৱৰ্তী নামৰ এজনৰ ঘৰতেই জুই লাগে আৰু কেনেধৰণে আচলতে জুইৰ সূত্ৰপাত হ'ল এই পৰ্যন্ত জানিব পৰা হোৱা নাই, যদিও সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাসগৃহটোত থকা বহু সা সামগ্ৰী। সন্ধিয়া 7:45 এনেকুৱা টাইম হ'ব আৰু আমাৰ সৰু ছোৱালীটো মমবাতি লগাইছিল কেণ্ডেল এখন টেবুলৰ ওপৰত। সৰু কেণ্ডেলটো সৰু আছিল, তাৰপৰা ই আমাৰ তাৰ মাইকীজনীয়ে আকৌ ইয়াৰ ফালে ভাত আনি দিছিল। তেতিয়া আপোনাৰ ছোৱালীটো কৈছিল তই মই এইখন লগাই পেলাই ইয়াতা তাৰ তাৰপিছতে আধা ঘণ্টা বা 15-20 মিনিট হ'ব এনেকুৱা টাইমত তাৰমানে সি পিছত গ'লে গৈ পেলাই তাৰমানে মমটো তাৰমানে খুলি খুলি গৈ পেলাই তাৰমানে টেবুল আছিল, ডাইনিং আছিল আপোনাৰ, সেই ডাইনিঙত লাগিল। লগাৰ পিছত আপোনাৰ কাপোৰ আছিল আপোনাৰ এই আলনাত কাপোৰ আছিল, তাতে আপোনাৰ লাগিল কাপোৰ আপোনাৰ টেবুল আপোনাৰ কাৰেণ্ট আছিল, কাৰেণ্ট আছিলে বৰ্ডৰ লগত আছিল আৰু কাৰেণ্ট। তেতিয়া বস্তুটো তাত মোৰ খুৰাত ৰমেন চক্ৰৱৰ্তীৰ ঘৰত বাসগৃহত মানে অকস্মাত মই বৰগাঁও দোকান ব্যৱসায় কৰোঁ, 7:30 বজাত মই ঘৰত আহিছোঁ, মোৰ ঘৰৰ ৰাস্তাৰ সেইটো কাষত। তেতিয়া ইফালে জুই পালোঁ, জুই পোৱাৰ লগে লগে মই আহিলোঁ, অহাৰ পিছত দেখিলোঁ যে গোটেই মানুহ আহিলে, মই আহিলোঁ।